মানি লবনে মৰ তেওঁলোকে বিয়াৰ দিনা দেউতাকৰ ৰূপটো দেখিতো সন্দেহ হৈছে মানি লপছে মানি নললে কিন্তু আমি বিয়াখনত আগবাঢ়িব নোৱাৰিম কিয় আপুনি দেখোন কৈছে যে ঘৰৰ মানুহে মানি ললেও নললেও আপুনি বিয়াখন পাতি দিব মায়ে বাৰু আপোনাক বেয়া পায় নেকি তেওঁলোকে মন আৰু দুপৰি বিয়াখন পাতিবলৈ বিচাৰিছে আৰু আমাৰ পৰা মতামত বিচাৰিছে খুৰা কি ক'লে দাদাই সন্মতি দিছে এতিয়া বাবাইহে কি কৰিবা তেওঁ সন্মতি দিব যেন লাগিছে